Hello everyone. আজি আমি ডিসকাস কৰিম এটা মাৰ্কেটিং মিষ্টেকৰ বিষয়ে যে বহুত মানুহে কৰে সেইটো হৈছে ৰেষ্টলেছনেছ মানে এটা ষ্ট্ৰেটেজি মাৰ্কেটিঙৰ ষ্ট্ৰেটেজি আমি এটা ডিসাইড কৰোঁ যে এনেকৈ আমি মাৰ্কেটিংটো কৰিম আমি কন্টেন্ট মাৰ্কেটিং কৰিম অথবা আমি গুগলৰ সাৰ্চত মাৰ্কেটিং কৰিম অথবা আমি যিয়ে মাৰ্কেটিং ষ্ট্ৰেটেজি নহওক কিয় আমি এইটো অলপ টাইম দিব লাগিব ফৰ এক্সাম্পল আমি যদি এজ এ পাৰ্চনেল ব্ৰেণ্ড হিচাপে আমি বনাব বিচাৰোঁ আপুনি এজন ডক্টৰ হয় অথবা আপুনি ডেন্টিষ্ট হয় এতিয়া ডক্টৰ ডেন্টিষ্টৰ সকলোকে ডাঙৰ মাৰ্কেটিং কি হয় এজ এ পাৰ্চনেল ব্ৰেণ্ড হিচাপে বনোৱা নিজকে সেইটো হৈ গ'ল সবতকৈ ডাঙৰ মাৰ্কেটিং ষ্ট্ৰেটেজি এজন ডেন্টিষ্ট ডক্টৰ তেনেকুৱা টাইপৰ আপুনি কনচালটেণ্ট আছে তেওঁলোকৰ সকলোকে ডাঙৰ মটিভ হ'ল তেওঁ এজ এ পাৰ্চনেল ব্ৰেণ্ড হিচাপে বনোৱা যোনটো সকলোকে ডাঙৰ মাৰ্কেটিঙৰ গ'ল হয় এজ এ পাৰ্চনেল ব্ৰেণ্ড হিচাপে বনাবলৈ কাৰণে কি কৰিব লাগে আপুনি ফেচবুক এডৰ দ্বাৰা ইউজ কৰিব পাৰে থ্ৰু কণ্টেণ্ট আপোনাৰ যোনটো ভেলুৱেবল কণ্টেণ্ট আছে আপোনাৰ যোনটো টাৰ্গেটেড অডিয়েঞ্চক যদি সদায় দেখাই থাকে তেতিয়া আপোনাক দেখি আপোনাৰ ভিডিঅ'বোৰ চাই আপোনাৰ হেল্পফুল ভিডিঅ'বোৰ চাই ফৰ এক্সাম্পল আপুনি ডেন্টিষ্ট হয় ডেন্টিষ্টৰ দাঁতৰ ওপৰত যোনটো ভিডিঅ' বনাব কেনেকুৱা ধৰণৰ প্ৰিকশ্যন ল'ব কেনেকুৱা ধৰণৰ খানা খালে দাঁত বেয়া হয় কেনেকুৱা ধৰণৰ হোম ৰেমেডি আছে কেনেকুৱা ধৰণৰ বস্তু খালে আপুনি দাঁত ভালকৈ ৰাখিব পাৰিব কি হোম ৰেমেডি ল'ব পাৰে দাঁত ভালকৈ ৰাখিবলৈ অথবা আপুনি কেনেকুৱা ধৰণৰ ছাৰ্ভিচ দিয়ে ক্লিনিকত তেনেকুৱা ভিডিঅ' যদি আপুনি ৰেগুলাৰ বনাই থাকে আৰু ৰেগুলাৰ দেখাই থাকে তেতিয়াহ'লে আপোনাক এজ এ ট্ৰাষ্ট কৰিব আপোনাক এজ এ অথৰিটি হিচাপে ভাবিব মানুহে আৰু আপোনাৰ পাৰ্চনেল ব্ৰেণ্ড হিচাপে নিজকে এষ্টাব্লিছ কৰিব পাৰিব ফৰ এক্সাম্পল আপুনি যদি ইয়াৰ কাৰণে আপুনি কি কৰিব পাৰে আমি আগৰ ভিডিঅ'টো শিকিছিলোঁ ফেচবুকৰ ভিডিঅ' ভিউ এডটো সকলোতকৈ পাৰফেক্ট হয় পাৰ্চনেল ব্ৰেণ্ডৰ কাৰণে পাৰ্চনেল ব্ৰেণ্ডিঙত কি কৰিব পাৰিব আপুনি ধৰক আপোনাৰ ক্লিনিকখন আছে আপুনি ধৰক 10 কিলোমিটাৰ মানুহৰ লগত টাৰ্গেট কৰে এই 10 কিলোমিটাৰতে আপুনি যদি ভিডিঅ' ভিউ এড চলায় আপোনাৰ ভিডিঅ'বোৰ এটা পিছত এটা দেখায় এটা কোল্ড অডিয়েঞ্চক দেখালে তাৰপিছত কি কৰিলে এটা অডিয়েঞ্চ ক্ৰিয়েট কৰিলোঁ যোনে আপোনাৰ ভিডিঅ' চালে 95% ভিডিঅ' চালে তেওঁক নেক্সট ভিডিঅ'টো দেখালোঁ আৰু নেক্সট ভিডিঅ'টো কোল্ড অডিয়েঞ্চকো দেখালোঁ তাৰপিছত যোনে ভিডিঅ' চালে 95% 75% তাৰ এটা অডিয়েঞ্চ ক্ৰিয়েট কৰি পেলাই নেক্সট ভিডিঅ' দেখালোঁ অৰ্থাৎ এটা কাষ্টমাৰ ভেলু জাৰ্নি এটা পিছত এটা ভিডিঅ' চাই গৈ আছে আৰু আপোনাক ট্ৰাষ্ট কৰি গৈ আছে এজ এ অথৰিটি হিচাপে ভাবি গৈ আছে তেওঁলোকে আৰু তেওঁলোকে আপোনাৰ লগত লাষ্টত আপোনাৰ লগত ছাৰ্ভিচ ল'বলৈ আহিব আপোনাৰ কাম ভাল পাই আপোনাৰ ওচৰত আহিব গতিকে এইটো আহি গ'ল পাৰ্চনেল ব্ৰেণ্ডৰ ষ্ট্ৰেটেজি এতিয়া কথা হ'ল বেছিভাগ ক্ষেত্ৰত দেখা যায় যদি আপুনি ৰেষ্টলেছ হৈ যায় আপুনি মানে অৰ্থাৎ এটা কাম কৰিলোঁ দুদিন চলালোঁ কাম নিদিলে আঁতৰাই দিয়ে বেলেগ এটা কৰোঁ সেই তেনেকৈ আপোনাৰ মাৰ্কেটিং নহয় আপুনি যদি কৰিব বিচাৰিছে এই ষ্ট্ৰেটেজিটো যোনটো ক'লোঁ সেইটো কৰিব হ'লে আপুনি মিনিমাম 3 মান্থৰ টাইম দিব লাগিব 3 মান্থত আপোনাৰ ৰিজাল্ট দেখা ষ্টাৰ্ট হ'ব যদি আপুনি ভাবে যদি আজি দুদিন চলালোঁ দুদিন ভিডিঅ' ভিউ এড চলালোঁ ফেচবুকৰ এজ এ লেভাৰেজটো আপোনাৰ ফেচবুকটো ইউজ কৰিব ফেচবুক এডটো যদি ইউজ কৰি পেলাই নিজকে পাৰ্চনেল ব্ৰেণ্ড বনোৱাটো আজিকালি ইজি হৈ গ'ল কিন্তু আপুনি ইয়াৰ কাৰণে আপুনি ৰেষ্টলেছ হ'ব নোৱাৰিব যদি আপুনি ৰেষ্টলেছ হৈ গ'ল যে আপুনি দুদিন চলালোঁ ধপধপাই গ'ল একো কাম হোৱা নাই ভিডিঅ' ভিউ চাইছে কিন্তু কোনো এংগেজমেণ্ট অহা নাই কোনো মানুহে কল কৰা নাই তেতিয়াহ'লে আপুনি আপুনি বেলেগ এটা ষ্টেজে যাব এইটো কাম নকৰিলে বুলি কৈ দিব তেতিয়াহ'লে কোনো এটা ষ্টেজে কাম নকৰিব আপুনি ইয়াক টাইম দিব লাগিব মাৰ্কেটিঙত সদায় টাইম দিব লাগিব এটা ষ্ট্ৰেটেজি যদি লৈছে সেই ষ্ট্ৰেটেজিটো অনুসৰণ কৰক আৰু অনুসৰণ কৰোঁতে কিছু এটা টাইম লাগিব তেতিয়াহে মানুহৰ মাজত ট্ৰাষ্ট বিল্ড হ'ব আপোনাৰ বেলেগ গুগলতো তেনেকুৱা ফেচবুকত ইনষ্টাগ্ৰামতো তেনেকুৱা সকলোতে তেনেকুৱা এটা টাইম দিব লাগিব যদি আপুনি ধৰফৰাই থাকে এটাত গ'লোঁ এইটোত কাম নিদিলে এইটোত নহয় এইটোত কৰিলোঁ তেতিয়া কেতিয়াও আপুনি ছাকচেছফুল হ'ব নোৱাৰে লং টাৰ্মত মাৰ্কেটিঙত গতিকে মাৰ্কেটিং কৰোঁতে সদায় এইটো মনত ৰাখিব মিনিমাম এটা টাইম দিয়ক টাইম দি পেলাই লাহে লাহে গ্ৰ' হ'ব আৰু বস্তুটো ক্ৰাফটো ক্ৰাফ নাহে লাহে লাহে আপোনাৰ শ্লোপ দি পেলাই ক্ৰাফটো আহিব লাষ্টত আপুনি নিজকে 3 মাহৰ পিছত উইদিন 3 মাহৰ ভিতৰত আপুনি নিজকে এষ্টাব্লিছ কৰিব পাৰিব এজ এ পাৰ্চনেল ব্ৰেণ্ড গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু যদি ইমপ্লিমেণ্ট কৰিব বিচাৰে এইটো কথা বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব মাৰ্কেটিঙত কেতিয়াও ৰেষ্টলেছ নহ'ব আৰু লাহে লাহে আপুনি গ্ৰ' কৰিব চাওক কাৰণ ষ্ট্ৰেটেজিটো বহুত লং টাৰ্মৰ কাৰণে চাওক তেতিয়াহ'লে ভিডিঅ' যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বাবে জানিব বিচাৰিছে আৰু নিজৰ বিজনেছটো চেল আৰু লিড জেনেৰেট কৰাৰ প্ৰচেছটো আপুনি অট'মেট কৰিব বিচাৰিছে তেতিয়াহ'লে মোৰ 5 ডে স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এটা অনলাইন ৱৰ্কশ্বপ হয় এইটো আপোনালোকৰ কাৰণে বনাইছোঁ এক্সেছ কৰাৰ কাৰণে ডেছক্ৰিপশ্যনত লিংকটো আছে ডেছক্ৰিপশ্যনত যাওক লিংকটো ক্লিক কৰক আৰু এনৰোল কৰাৰ লগে লগে আপুনি এক্সেছ পাই যাব আৰু ভিডিঅ'বোৰ যেতিয়া আহিছে তেতিয়া চাব পাৰিব আৰু উইদিন 5 ডেজ নিজৰ বিজনেছ যিকোনো টাইপৰ বিজনেছ হওক আপুনি চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো অট'মেট কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ